जय जगन्नाथ मम्ला नायक बर्तमान र बड आउ केवल बछा बछा ब्रेकिंग न्यूज़ रा खबर रेखि निश्चित भिडियो शेष पर्यन्त गएक गरिदिनु डेरी नक आरम्भ जय जगन्नाथ नंबर वान आज महाशिवरत चलचञ्चल लिङ्गराज मन्दिर राति दसटेर उठि महादीप আজি মহশিবৰাতাত্ৰী জাগৰ যাত্ৰা চলচঞ্চল ৰাজ্যৰ বিভিন্ন শৈৱ পীঠ মাহশিৱৰতাত্ৰীপাই লিংগৰাজ মন্দিৰ আজা যায় সিংহ দ্বাৰ আকৰ্ণ কৰা ফুলৰে সজাই দিয়া যায় এথৰ পড়শী ৰাজৰ ফুৰেৰে সিংহ দ্বাৰু সজাই আকৰ্ষণীয় প্ৰতী বছ ভৰিবনেশ্বৰ ফ্লোৰিষ্ট আছোচন পক্ষ বুলি সভ্য মিতেন্দ্ৰ সমৰ্থা পক্ষ ସିଂହଦ୍ୱାର ପିତ୍ତଳ କବାଟକୁ ସଫା କରାଯାଇଛି ଏବଂ ମନ୍ଦିରର ପ୍ରବେଶ ପଥ ଗୁମୁଟକୁ ରଙ୍ଗ କରାଯାଇଛି ସେହିପରି ଏଏସ୍ଆଇ ପକ୍ଷରୁ ବାଇଶି ପାହାଚ ନିକଟରୁ ସିଂହଦ୍ୱାର ପର୍ଯ୍ୟନ୍ତ ବ୍ୟାରିକେଡ୍ ବନ୍ଧାଯାଇଛି ଏଣେ ମନ୍ଦିର ସମ୍ମୁଖ ରାସ୍ତାରୁ ଗଙ୍ଗା ଯମୁନା ଛକ ପର୍ଯ୍ୟନ୍ତ ଛାମୁଣ୍ଡିଆ କରାଯାଇଛି ଟାଣ ଖରାରୁ ଶ୍ରଦ୍ଧାଳୁମାନଙ୍କୁ ସୁରକ୍ଷା ଦେବାକୁ ଏହି ଛାମୁଣ୍ଡିଆ କରାଯାଇଛି ମନ୍ଦିର ସମ୍ମୁଖସ୍ଥ ফাইবৰ চাইট কু চফা কৰা ভক্তিধাৰে ধা যায় এনে বি এম চি পক্ষ বি এম চি ঠিকা সংস্থা মন্দিৰ কোনো সব ৰাস্তা সবু ছুচি এপৰ কি ঠিকাদাৰ কাম পাই গদা গদা কৰি ৰখি থকা মাটি আদি কু উঠাই বড় কথা হেৰি মহাশিবৰাত্ৰি পাই শ্ৰীলিংগৰাজ মন্দিৰ ভিতৰে ও বাহৰ অধিক লাইট ব্যৱস্থা কৰা নিকট দেৱী পাদহৰা পুষ্কৰিণীৰে অধিক লাইট लगाइन्छणी चारिपट मालार सजेजाइन्छ एट गछ गुडिक रङ्गीन लट लगाइन्छ ठीक आज राति दसटा बेले उठि श्री लिङ्गराज महादीप नम्बर टु स्वतंत्र राज्य पाह्या दावी पुेद टाणले केन्द्र अर्थमन्त्री कहिले आगामी दिनसी राज्यको मियो नि स्पेशल स्टाटस স্বতন্ত্ৰ ৰাজ্য পাহ্যা দাবী ওড়া কৰি আছু এয়া পুন টানিছিল কেন্দ্ৰ অৰ্থমন্ত্ৰী নিৰ্মা সীতাৰমণ আগামী দিনত আকৌ স্বতন্ত্ৰ ৰাজ্য পাহ্যা দিয়া যাব নাই তিপ এটা সুপাৰিশ কৰি কেন্দ্ৰ অৰ্থমন্ত্ৰী ভুবনেশ্বৰ বজেট পৰৱৰ্তী আলোচনা চক্ৰৰে যোগদেখিনি কেন্দ্ৰ অৰ্থমন্ত্ৰী নিৰ্মা সীতাৰমণ অৰ্থমন্ত্ৰী দজাৰ তেইশ চবিশ বজেট অমৃত কালৰ প্ৰথম বজেট এতিয়া কাপিটাল ইনভেষ্টমেণ্ট পাই দশ লক্ষোটা ব্যয় ରାଜ୍ୟ ଗୁଡ଼ିକ ଲାଗି ପଚାଶ ବର୍ଷ ବିନା ସୁଧରେ ଋଣ ବ୍ୟବସ୍ଥା କରାଯାଇଛି ଆବାସ ଯୋଜନା ହର ଘର ନଲ ଆଦି ଯୋଜନା ରୁ ସେମାନଙ୍କୁ ବହୁ ଫାଇଦା ମିଳିବ ଦେଶର ସବୁ ଅଞ୍ଚଳରେ ବିକାଶକୁ ଗୁରୁତ୍ୱ ଦେଇ ପୂର୍ବରୁ ଆକାଂକ୍ଷୀ ଜିଲ୍ଲା ଆରମ୍ଭ କରାଯାଇଥିଲା ଚଳିତ ବଜେଟରୁ ଏହାକୁ ପୁନଶ୍ଚରକୁ ନେବାକୁ ପାଞ୍ଚଶହ ব্লক চিহ্ন কৰা পেট্ৰ'লিয়ম উৎপাদন কোনো জি এছ টি চামিল কৰা প্ৰসংগলৈ নিৰ্মাতি আৰম্ভ এই প্ৰস্তাৱ ৰৱল কেও হাৰ জি এছ টি লাগিব তাহ ধাৰ্য্বাৰ্থ পি এম চি যোজনাৰে ওড়িশা আচিব আঠশ টি সোটি কেন্দ্ৰমন্ত্ৰী ভূৱনেশ্বৰস্থিত কিড বিশ্বিদ্যালয় পাৰক্ৰবাৰ ভাৰত চৰকাৰৰ শিশু আৰু মহিলা অনুকূল গ্ৰাম পঞ্চায়ত গঠন প্ৰসংগ উপে আয়োজিত তিনিদিনীয়া ৰাষ্ট্ৰীয় কৰ্মশাাৰ উদঘাটন সমাৰোহে যোগদেখি কেন্দ্ৰ শিক্ষা আৰু দক্ষতা বন্ত্ৰী ধৰ্মেন্দ্ৰ প্ৰধান এই অৱসৰৰে শ্ৰী প্ৰধান ওড়াৰে পি এম চি যোজনা লাগু ৰাজ্য চৰকাৰৰ জন

ৰাজ্য চৰকাৰ পঞ্চায়ত আছুবাৰ্থ উঠাই অনুচিত বুলি শ্ৰী প্ৰধান প্ৰধানমন্ত্ৰী কল্পনাৰে ৰাজ্যৰে পি এম চি যোজনা লাগু ৰাজ্য চৰকাৰ অনুৰোধ কৰি যোজনাৰে ওড়া আঠশ টি স্কুল আছে ষোল্লশ কোটি টকা মাত্ৰ ৰাজ্য চৰকাৰ এতিপ্য়ু কৰ্যোজনা কোনো লাগু কৰিব জাতীয় স্তৰলৈ আলোচনা কৰিব প্ৰস্তাৱ অৰুণ পট্টনা চেলেঞ্জ কলে জয় নাৰায়ণ মিশ্ৰ কহিলে যদি মাৰিব মাৰিব জাগা ও স্থান কিবি বিজেডি নেতা অৰু পট্টনা ধমকলে চেলেঞ্জ কলে বিৰোধী দল নেতা জয় নাৰায়ণ মিশ্ৰ শ্ৰী মিশ্ৰ অৰু পট্টনা ব্যৱহাৰ শিখি নাহি মুম্বাইৰ পুলিচ কমিশনৰ বেলেগ বাংলাদেশী চলিছ কৰিব পদবীৰু হটাইছিল তে নিৰীহ লোক যদি কেই মাৰিব মাৰিব যে মাৰিব বুলি কৈছে এই বিজেপি নেতা গত কালি জয় নাৰায়ণ মিশ্ৰ না নাই ধমক দিছে বিজেপি নেতা অৰু পট্টনা যে মহ থানা অধিকাৰী ধকা মাৰুলে সেই মাহবুড়ে পঢ়িনি নহলে কণ হৈছিল বুলি অৰু পট্টনা জামিনবিহীন গিৰফ পাৰ সত্বে লোক কেতিয়া বুলুন বুলি প্ৰশ্ন উঠাই ধকা মাৰিব ঘটনাৰ উদাহৰণ ৰখি অৰু পট্টনা এই ঘটনাৰে যেতিয়া নম্বৰ ফাইভ বিবি চি কাৰ্যালয়ে আয়কৰ বিভাগৰ চঢ়াও মামা অনিয়মিতা आयकर विभाग বিবি সি মুম্বাই ও দিল্লি কার্যালয় উপরে আয়কর বিভাগ চড়াউ সমাপ্ত হয়েছি তিনদিন চড়াউ করা আয়কর বিভাগ এক বড় দাবি করেছি বিভাগ পক্ষ তিনদিন চড়াউ পরে বি তরফ ইন্টরন্যাসনাল ট্যাক্স কু কিছু অনিয়মিততা হয়ে প্রমাণ মিছে আয়কর বিভাগ তরফ আয়কর ধারা শহে তেত্রিশ ক অনুসারে চড়া কুহযাই বিভাগ কী চড়াউ প্রমাণ মিছে কি বি তরফ নিজের আয় কম দেখাই ট্যাস বঞ্চাই চেষ্টা করা প্রধানমন্ত্রী নারেন ନରେନ୍ଦ୍ର ମୋଦି ଓ ଦୁଇହଜାର ଦୁଇ ଗୁଜରାଟ ଦଙ୍ଗା ଉପରେ ବିବିସି ତରଫରୁ ଏକ ଡକ୍ୟୁମେଣ୍ଟାରୀ ଜାରି କରାଯିବାର ଗୋଟିଏ ସପ୍ତାହ ଉପରେ ଆୟକର ବିଭାଗ ଅଭିଯୋଗ କରିଛି କି ବିବିସିର ବିଭିନ୍ନ ୟୁନିଟ୍ ଦ୍ୱାରା ଘୋଷିତ ଆୟ ଏବଂ ଲାଭ ଭାରତରେ କାର୍ଯ୍ୟର ପରିମାଣ ସହିତ ସମାନ ନୁହେଁ ସେପଟେ ଆୟକର ବିଭାଗର ଏଭଳି ଅଭିଯୋଗ ଉପରେ ବିବିସି ତରଫରୁ କୌଣସି ପ୍ରତିକ୍ରିୟା ପ୍ରକାଶ ପାଇନାହିଁ ସେପଟେ ଆୟକର ବିଭାଗର ଚଢ଼ାଉ ଉପରେ ବିବିସି ମୁଖପାତ୍ର ଏକ ବିବୃତ୍ତି ଜାରି କରି କହିଛନ୍ତି କି ଆୟକର ଅଧିକାରୀମାନେ ଦିଲ୍ଲୀ ଓ ମୁମ୍ବାଇରେ ଥିବା ଆମ କାର୍ଯ୍ୟାଳୟ ଛାଡ଼ି ଚାଲି ଯାଇଛନ୍ତି ଆମେ ଆଇ ଟି ଟିମ୍କୁ ତଦନ୍ତରେ ପୂର୍ଣ୍ଣ ସହଯୋଗ କରୁଛୁ ଓ ଆଗକୁ କରିବୁ ମଧ୍ୟ খুব শীঘ্ৰ এই মামলাৰ সমাধান হৈ যাব বুলি বিখপাত্ৰ আশা প্ৰকট কৰি নিও হলে ভাৰতীয় বংশভাৱ ঔশি ইোহন মোহৰ মাৰিলে গুগুলুব ৰ নিও হলে ভাৰতীয় বংশভাৱ নীল মোহন ন বৰ্ষ ধৰি এই পদৰে ৰ গত কালি সুশান ঔশিক ইস্তফা গুগুল পক্ষ নীলমোহন কুক্তি মিলিছে নীলমোহন দুই হাজাৰ পন্দ্ৰুট চিফ প্ৰডক্ট অফিচৰ দায়িত্বৰে আন্তৰ্জাতীয় স্তৰ ৰে আই টি কম্পানী ৰে ভাৰতীয় দবা ৰ নীলমোহন ষ্টানফোৰ্ড ইউনিভাৰীহন পাঠ পঢ়ি নীলমোহন মাইক্ৰ ইৰ ভ পদবী ৰে ইফা দেশান্ত ইউটুব ভাৱে নিযুক্তি কৰা সেই পদৰে দীৰ্ঘ দিন পৰ্যন্ত কাম কৰা এবাৰৰ স্বাস্থ্য ব্যক্তিগত প্ৰকল্প কাম কৰা ইস্তা ভাৰত অভিমুখে যাত্ৰা আৰম্ভ কৰিছে কেন্দ্ৰ পৰিৱেশ জংঘল জলবায়ু পৰিৱৰ্তন মন্ত্ৰী ভূপেন্দ্ৰ যাদৱ গত কালি টুইট কৰি এই সূচনা আজি সুদ্ধা ভাৰতৰ পহি যাব এই চিটা মানুহ কুন নাচনাল পাৰ্কে ছ বাৰটি চিটা মধ্য সাতটি অঁটি মাই চিতি থকা গত বৰ্ষ ছেপ্টেম্বৰ সতৰৰে নামিবি আছিল আঠটি চিটা প্ৰদেশ কুন জাতীয় উদ্যানৰ এনক্ল'জে ছড়া যায় অধিকাৰী কৈছে যে বৰ্তমান কুনেৰে থকা এই আঠটি চি্তা তিনি চাৰি দিন মধ্য শিকাৰ কৰাৰ ভাল অঁ আফ্ৰিকীয় দেশৰ চি্তা আনিবা কোনেৰে ভাৰত আৰু দক্ষিণ আফ্ৰিকা গত বৰ্ষ জানুৱাৰীৰে এক এম এয়ু স্বাক্ষৰ কৰিলে দুনিৰ সাত হাজাৰ চিন্তা মধ্যুৰু অধিকাংশ দক্ষিণ আফ্ৰিকা নামিবিয়া বোতাৰে ৰ নামিবিয়াৰে সৰ্বাধিক চিটা তিবলে ভাৰতৰ সম্পূৰ্ণ ভাৱে বিলুপ্ত হৈ যাছ মতিশগড়ৰ କୋରାଇଆ ଜିଲ୍ଲାର ଶାଳ ଜଙ୍ଗଲରେ ଭାରତର ଶେଷ ଚିତାର ମୃତଦେହ ମିଳିଥିଲା ନମ୍ବର ଏଇଟ ତୁର୍କୀ ଭୂମିକମ୍ପର କରୁଣ ଚିତ୍ର ବୟାଶି ହଜାର ଟପିଲା ମୃତ୍ୟୁ ସଂଖ୍ୟା ଦଶ ଦିନ ପରେ ବି ମାଟି ତଳୁ ଉଦ୍ଧାର ହେଉଛି ଜୀବନ তুৰ্কী ছিৰিয়েৰে ঘটি থকা প্ৰলয়কাৰী ভূমিকম্প এঘাৰ দিন বি মৃত্যু সংখ্যা বঢ়িব লাগিছে এপৰ্যন্ত উদ্ধাৰকাৰী দল একচ হাজাৰু অধিক মৃত শৰীৰ উদ্ধাৰ কৰি চাৰিছে এতিমধ্য তুৰ্কীৰে পঁত্ৰিশ হাজাৰ চাৰিশ অথৰ জেহ উদ্ধাৰ কৰা বেলেগ চিৰিয়ে পাঁচ হাজাৰ আঠশ মৃতদেহ উদ্ধাৰ কৰা উভয়েৰে এবি উদ্ধাৰকাৰী দল উদ্ধাৰ কাৰ্য জাৰি ৰখি সপটে তুৰ্কী চিৰিয়াৰে ভূমিকম্প পীড়িত সহায় দেৱ আগেই আছিল ই জাতিসংঘ তৰফৰু সাৰা বিশ্বু এক অৰব ডলাৰ সৈতে যোগাইবোৰ অপিল কৰা উদ্ধাৰ কাৰ্য অধাৰু ছায়মান অষ্ট্ৰেলিয়া ভৰি দেশ ৰ অপটে ভূকম্প চিৰিয়া তুৰ্কীৰ আৰ্থিক অৱস্থাৰে তাৰত অষ্ট্ৰেলিয়া দ্বিতীয় টেষ্ট দুইশ তেতিন অষ্ট্ৰেলিয়া ভাৰত অষ্ট্ৰেলিয়া মধ্য আৰ বোলৰ মানৰ দমদাৰ প্ৰদৰ্শন দেখিব ফলত এই মাচ্ৰে কংগাৰু দল দুইশ তেি ৰে অল আউট হৈ যায় ভাৰত পক্ষুৰু মহম্মদ চামী চাৰি অশ্বিনী তিনি ও জাডেজা তিনিট লেখাই ৱিকেট নেকি এবাৰ ভাৰত তাৰ প্ৰথম ইনিংছ আৰ মচৰে অষ্ট্ৰেলিয়া টছ জিতি প্ৰথমে বেটিং নিষ্পত্তি নি ফলত বুলিং কৰিছিল ভাৰত অষ্ট্ৰেলিয়া পক্ষু উস্মান খোৱাজা একাশী পিটৰ হেণ্ডছকম বাী পেট কোমিন্স তেতিন কৰিলে ফলতে দল अठस्तरी ओभर चार बलले दुईश तेसठी रनले अल आउट नम्बर टेन पूर्ण चर्चाले बालेश्वर सांसद दिल्ली माघर गरुति কহিলে মই জীৱনৰ স্পন্দন দিল্লীৰে মাটি ঘৰ তিয়াৰী কৰি পুনি থাকে নিজৰ সৰল জীৱন শৈলীকু চৰ্চা আছিলসদ প্ৰতাপী নিজ চৰকাৰী ক্ৱাৰ্টৰ মাটি ঘৰ কৰীৱন স্পন্দন ৰ কোঠাঘৰ অপেক্ষা মাটি ঘৰ জীৱন্ত লাগে কটৰ অতিথি ৰূপ জাগা নাই তুমি ঘৰ কৰিব বিভাগীয় অধিকাৰীক ঘৰ কৰিব সময় সাপেক্ষ হৈ থাকিব ঘৰ কৰিব কৰিলে প্ৰতাপ ষড়গী মাটি ঘৰ শেষ পৰ্যায়

ଏକ୍ସପେରିମେଣ୍ଟ କରାଯାଇପାରିବ ବୋଲି ସେ ମତ ଦେଇଛନ୍ତି କେବଳ ସେତିକି ନୁହେଁ ଗାଁରେ ମାଟି ଘର ତିଆରି ହେଲେ ଗାଁ କାରିଗର କାମ ପାଇବେ ବାଉଁଶ ଓ ବେତରେ ସଫା ଖଟ ତିଆରି କଲେ ସହର ଲୋକ ଏଥିପ୍ରତି ଆଗ୍ରହ ଦେଖାଇବେ ଏବଂ ସହରର ଟଙ୍କା ଗ୍ରାମାଞ୍ଚଳକୁ ଆସିପାରିବ